নমস্কাৰ ইউটিউব চেনেলৰ সমূহ কৰ্মকৰ্তা তথা শ্ৰোতা দৰ্শকলৈ প্ৰীতি আৰু সম্ভাষণ জনাই মই বুবুল শইকীয়াই আপোনালোকলৈ আগবঢ়াইছোঁ এটি চৰচিত কবিতা পাঠ। আপোনালোকে কবিতাটি শুনি কেনে পাই জনাবচোন। যদিহে ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লয় যেন। এই চেনেলটিতে সম্প্ৰচাৰিত হৈ থকা ধাৰাবাহিক উপন্যাস পাঠ অনুষ্ঠানটিৰ মাজতে আপোনালোকলৈ এই কবিতাটি কেইজনমান বন্ধুৰ পৰামৰ্শক্ৰমে আগতেই ৰেকৰ্ড কৰি থোৱাৰ বাবে আগবঢ়ালোঁ। আমি পুনৰ উপন্যাস পাঠ অনুষ্ঠানটিৰ মাজলৈ ঘূৰি যাম। আহক এতিয়া আমি কবিতাৰ মাজলৈ যাওঁ। কবিতাৰ শিৰোনামা বৰ্ষা আজি হেনো গাভৰু হ'ল। উন্দুলা আকাশত ডাৱৰৰ খোপা বান্ধি বৰ্ষা আজি হেনো গাভৰু হ'ল। ফুলো ফুলকৈ থকা সপোন এটা বান্ধি খেতিয়ক ককাই এইবাৰ দূৰতে কিছুপৰ ৰ'ল। কিজানিবা নোহোৱা হয় বৰষুণ, কিজানিবা নোহোৱা হয় বান তেওঁৰ কঁপি থকা বুকুখনি। বলিয়া মেঘৰ আঁৰ কৰি প্ৰাণ খোলা হাঁহিটো চনপৰা মাটি কেইডৰাতে বান্ধি গৰু ম'হৰ ৰখীয়া হৈ ৰ'ল। তথাপি তেওঁৰ হেনো মিঠিয়ালি পাতিবৰ মন শাওনৰ নাঙলটোৰ সতে আছে বুকুত অজস্ৰ সপোন। হয়তো নহ'ব আৰু বৰষুণ, হয়তো নাহিব বান, আহিব খুৰী শাওনৰ সেউজীয়াবোৰ, এইদৰেই হেনো আহে ঋতুবোৰ। ইয়াৰ মাজতে তেওঁ বতৰৰ হতেও মিঠিয়ালি পাতিবৰ লাগে, চেক চাই চৰাব লাগে গৰু আৰু ম'হ, চেক চাই পাৰিব লাগে কঠীয়া, অথবা নকয় যে কোনেও বৰ্ষা আজি হেনো গাভৰু হ'ল। প্ৰিয় শ্ৰোতাসকল, আপোনালোকে কবিতাটি কেনে পাইছে জনাবচোন। যদিহে ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ যেন। আমি আপোনালোকলৈ এটা দিনৰ বিৰতিৰ পিছতে উপন্যাস পাঠ অনুষ্ঠানটি আগবঢ়াই আনিম। তেন্তে পুনৰ লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লওঁ। ধন্যবাদ।